জানাজা হোৱা যুবক ওলাই গল বজাৰলৈ। জানাজা সম্পন্ন হোৱা যুবকে কাটিলে ধান। কি হৈছে? নাভূত নাশ্ৰুত মিছামাৰি চৰৰ মানুহ হাইৰাণ। দোকানত গৈছোঁ মই, হেৰি ফল কিনবা, ফল দোকানীয়ে ক'লা তোমাক মাটি দি থৈ আহিলোঁ, তুমি ফল কিনবা আহিছা। ঘটনাটো শুনি আপুনিও ভাবিব কি কাণ্ড। মঙলদৈৰ সমীপৰ মিছামাৰি চৰৰ পৰা যোৱা বুধবাৰে সন্ধানহীন হৈছিল এজন যুৱক, নাম উমৰ আলী। চিগাৰেট ভাং খাই ঘূৰি থকা যুৱকজন বুধবাৰৰ পৰা শনিবাৰলৈ সন্ধানহীন। পৰিয়ালে খবৰো দিছিল আৰক্ষীক, ঘৰখনত কন্দাকটা, নিখোজ যুৱকজন এইগৰাকী মহিলাৰ দেৱৰেক। এওঁ হিয়া ধাকৰি কান্দিছিল। হঠাৎ এওঁলোকে পালে এটা বেয়া খবৰ, গা ধোৱা চাপৰিত উৱলি যোৱা এটা মৃতদেহ উদ্ধাৰ হৈছে। তাকে শুনি এওঁলোকৰ হাহাকাৰ। মৃতদেহটো চিনাক্ত কৰিব পৰা নাছিল কোনেও। দুই এজনে ক'লে এইটো নিখোজ হোৱা উমৰ আলিৰে মৃতদেহ। পৰিয়ালৰো দুই এজন সদস্যই ক'লে হয় এই মৃতদেহ উমৰৰেই। ককায়েকেও ক'লে হয় কোনোবাই উমৰক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ। মৃতদেহটো এওঁলোকে লৈ আনিলে ঘৰলৈ, গা পা ধুৱাই সম্পন্ন কৰিলে জানাজা। জানাজা সম্পন্ন হোৱাৰ কথা জনালে আৰক্ষীকো। তাৰ পাছতে এওঁলোকলৈ সমীপৰ চাপৰিৰ পৰা আহিল ফোন, তোমালোকে বোলে উমৰৰ মৃত্যু হোৱা বুলি জানাজা কৰিলা। কৈছোঁ অঁ, মৰিছে উমৰ যে এনেকৈ কোনোবাই মাৰিছে নাজানো, কোনে যে মাৰিছে ল'ৰাটোক সি চিনা নাযায়, তেনেহ'লে কিয় এনেকৈ মাৰিছে। কৈছোঁ, কওঁতে কয় কি মোৰ মৰা নাই, উমৰ আমাৰ ধান কাটিছে, আজি দিনটো ধান কাটিছে। উমৰৰ একো হোৱা নাই, উমৰে দিনটো আমাৰ ধান কাটিছে। এই কথা শুনি সকলো অবাক, একগোট খালে মানুহ। সিমানলৈ আৰু এটা ফোন, উমৰে বজাৰত কল কিনি আছে, মই এইমাত্ৰ নিজেই দেখিলোঁ। তাৰ অলপ সময়ৰ পাছতে এওঁলোকে দেখিলে কেইজনমান বন্ধুৰ লগত উমৰ খোজকাঢ়ি ঘৰৰ পিনে আহি আছে। জানাজা হোৱা উমৰ ঘৰ ওলালহি। আচলতে উমৰৰ মৃত্যু হোৱাই নাছিল, ঘৰত কাকো নোকোৱাকৈ সমীপৰ চাপৰিত কাম কৰিবলৈহে ওলাই গৈছিল উমৰ। এওঁলোকে জানাজা সম্পন্ন কৰা যুৱকজন আছিল আন কোনোবা। অচিনাক্ত যুৱকজনক এওঁলোকৰ পৰিয়ালৰ উমৰ বুলি ভাবি সম্পন্ন কৰি পেলালে জানাজা। ঘৰলৈ আহি সেইবোৰ শুনি উমৰ এতিয়া নিজেই ভাষাহীন। উমৰৰ আয়ুস বাঢ়িল। উমৰ বোলে বজাৰত ঘূৰি থাকোঁতে বহুতেই কৈছিল মৰা মানুহে বজাৰ কৰি আছে। ঘৰলৈ আহিহে বুজিলে সকলো, পৰিয়াল ৰাইজ এতিয়া চিন্তাত, কাক দিলে কবৰ, কেনেকুৱা ঘটনা। অচিনাকি কাৰোবাৰ জানাজা কৰি পইচা খৰচ কৰিলে এওঁলোকে, তাক লৈও হৈছে আলোচনা। মঙলদৈৰ পৰা লক্ষীনন্দন কলিতাৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।